জোৰণলৈ বিয়া ঘৰত নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকা। বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত নলবাৰী জিলা প্ৰশাসনৰ এক অভিনৱ পদক্ষেপ। কইনাৰ ঘৰত জোৰণ লৈ বিয়া ঘৰত উপস্থিত হয় নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকা। আয়তীৰ বিয়ানাম আৰু মংগলধ্বনিৰে উদুলি মুদুলি হৈ পৰে বিয়া ঘৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বেটি বচাও বেটি পঢ়াও অভিলাষী আঁচনিখনৰ অংশস্বৰূপে বৰক্ষেত্ৰীৰ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ ওচৰত থিয় দিছে নলবাৰী জিলা প্ৰশাসন। প্ৰধানমন্ত্ৰীৰ বিশেষ আঁচনিখন গুৰুত্ব সহকাৰে লৈ অভিনৱ পদক্ষেপ গ্ৰহণ কৰে নলবাৰী জিলা প্ৰশাসনে। বিবাহ উপযুক্তা কন্যাক আৰ্থিকভাৱে সকাহ দিয়াৰ উদ্দেশ্যৰে এই পদক্ষেপ হাতত লৈছে। নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই বৰক্ষেত্ৰীৰ মুক্তিযুঁজাৰু প্ৰয়াত ৰত্নেশ্বৰ মেধিৰ গৃহত উপস্থিত হৈ মুক্তিযুঁজাৰু নাতিয়েকৰ বিবাহৰ প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰে। বিহগী কবি ৰঘুনাথ চৌধুৰীৰ জন্মস্থান লাওপাৰা গাঁৱৰ প্ৰয়াত শ্ৰীমান মেধিৰ পুত্ৰ হীৰকজ্যোতি মেধিয়ে ইতিমধ্যে জীৱন সংগী হিচাপে এজনী দৰিদ্ৰ পৰিয়ালৰ ছোৱালীৰ লগত সম্পৰ্ক গঢ়ি তুলিছিল যদিও দুয়োটা পৰিয়ালৰ আৰ্থিক দৈন্যতাৰ বাবে বিবাহ কাৰ্য সমাপন কৰিব পৰা নাছিল। কিছুদিন পূৰ্বে হীৰকজ্যোতিয়ে তেওঁৰ জীৱন সংগীক তেওঁৰ গৃহলৈ লৈ আহে যদিও ধনৰ অভাৱত আনুষ্ঠানিক বিবাহ কাৰ্য সম্পন্ন কৰিব পৰা নাছিল। প্ৰধানমন্ত্ৰীৰ বিশেষ আঁচনিখনৰ যোগেদি বৃহস্পতিবাৰে বিয়লিৰ ভাগত নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই লাওপৰাৰ দৰা কইনাৰ ঘৰত জোৰোণ লৈ উপস্থিত হয়। আয়তীৰ উৰুলি বিয়া নামেৰে ৰজন জনাই থকা পৰিয়ালটিৰ গৃহত আয়ুক্তগৰাকীয়ে নিজে উপস্থিত হৈ কইনাৰ হাতত পাটৰ সাজ, কইনাৰ গহনা, কাঁহৰ বাচন বৰ্তনকে ধৰি কইনাৰ প্ৰয়োজনীয় সা সামগ্ৰী কইনাৰ হাতত তুলি দিয়ে। তদুপৰি দৰাৰ সাজ, চেলেং চাদৰকে ধৰি দৰাৰ প্ৰয়োজনীয় সা সামগ্ৰী প্ৰদান কৰে জিলা আয়ুক্তগৰাকীয়ে। অহা 23 নৱেম্বৰত নলবাৰীৰ পবিত্ৰ হৰি মন্দিৰত জিলা প্ৰশাসনে সম্পূৰ্ণ পৰম্পৰা ৰীতি নীতিৰে এক প্ৰাকৃতিক পৰিৱেশত অনুষ্ঠিত কৰিবলৈ লোৱা শুভ পৰিণয় অনুষ্ঠানত নলবাৰী জিলাৰ 10 গৰাকী দম্পতীয়ে সমূহীয়া বিবাহ কাৰ্যত অংশগ্ৰহণ কৰিবলগীয়া। সমূহীয়া বিবাহ কাৰ্যত দৰা কইনাক আশীৰ্বাদ দিবলৈ নলবাৰীবাসী ৰাইজক আমন্ত্ৰণ জনাইছে। আমাৰ 23 নৱেম্বৰত বেটি বচাও বেটি পঢ়াও মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ এটা মানে ফ্লেগশ্বিপ কি প্ৰগ্ৰেম হয় বেটি বচাও বেটি পঢ়াও অধীনত 23 নৱেম্বৰ তাৰিখে আমি সামূহিক বিবাহ কাৰ্যসূচী এটা কৰি আছোঁ। এইটো আপোনালোকে হয়তো গম পায় জিলা প্ৰশাসন আৰু উইমেন এণ্ড চাইল্ড ডিপাৰ্টমেণ্টৰ দ্বাৰা, আৰু এইটো হৰি মন্দিৰ নলবাৰী হৰি মন্দিৰত কৰা হ'ব আৰু 10 গৰাকী কাপোলক আমি অনুৰোধ জনাইছিলোঁ আৰু তেখেতসকল আগবাঢ়ি আহিছে। আৰু ইয়াতে এই ধৰণৰ কথাটো এনেধৰণৰ যে আমাৰ এই অনুষ্ঠানটোত শুভ পৰিণয় অনুষ্ঠানটোৰ নাম, আমাৰ আটাইখিনি আমি জিলা প্ৰশাসন হওক, আমাৰ বিভাগীয় যিখিনি বিভাগ আছে আৰু আমাৰ নলবাৰী জিলাৰ প্ৰত্যেকগৰাকী মন্ত্ৰীয়ে হওক বা প্ৰত্যেকগৰাকী ব্যক্তিৰে আমাৰ জিলাৰ প্ৰতিগৰাকীয়ে ছোৱালী আমাৰ আটাইৰে ছোৱালী হয় আৰু আমি কইনাঘৰ হিচাপে আছোঁ আৰু এই বিবাহটো আমি একদম নিজৰ ঘৰৰ বিয়াৰ নিচিনা লৈছোঁ। আপোনালোকেও দেখিছে যে এটা উৎসৱমুখী পৰিৱেশ লাগিছে যে ঘৰৰ বিয়া এখন হৈ আছে আৰু বস্তুটো এইধৰণেই কৰা হৈছে যে আমাৰ জিলাৰ প্ৰতিগৰাকী জীয়ৰী আমাৰ আটাইৰে জীয়ৰী হয় আৰু সেই মৰ্মে আমি এই অনুষ্ঠানটো ৰাখিছোঁ। বহুখিনি ৰাইজ আগবাঢ়ি আহিছে, তেওঁলোকে আটায়ে মানে অতি বহুত আন্তৰিকতাৰে আগবাঢ়ি আহিছে আৰু কোনোবা এজনে কৈছে যে আমি খোৱাখিনি দিব বিচাৰোঁ, কোনোবাই কৈছে আমি কলগছবোৰ দিছোঁ, এনেদৰে সমগ্ৰ নলবাৰীবাসী ৰাইজো আগবাঢ়ি আহিছে আৰু মোৰ বিশ্বাস যে এই যিটো এটা শুভ আৰম্ভণি হৈছে আমাৰ এই 10 গৰাকী জৰি 10 গৰাকী কাপোলৰো এটা জীৱনৰ শুভ আৰম্ভণি হ'ব। আৰু নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।